ইয়াতে আমাৰ যিমানখিনি পুৰণা এটা আপোনালোকে সকলোৱে জানে, যেতিয়া মেঘালয়ৰ পৰা অসমলৈ আমি ৰাজধানীখন আনো, সেই সময়ত আমাৰ যিটো অসমৰ প্ৰতিষ্ঠা তাৰ লগত যিটো এটা সামঞ্জস্য় ৰাখিব লাগিছিল, তেনেকৈ আমাৰ ৰাজধানীখন নিৰ্মাণ হোৱা নাছিল। আৰু সদায় সৰুৰ পৰা দিছপুৰ অস্থায়ী ৰাজধানী বুলিয়ে নামটো থাকি গৈছিল। লাহে লাহে এতিয়া দিছপুৰৰ চাৰিওফালে ৰাজধানী এখন হ'ব পৰা ধৰণে সুবিধাসমূহ নিৰ্মাণ কৰি থকা হৈছে। বিধানসভাত বিশেষকৈ বিধায়কৰ আৱাসবিলাক অত্যন্ত পুৰণি আছিলে, ৰিপেয়াৰিং কৰোঁতে আমি বহুত কোটি টকা বছৰত খৰচ কৰিবলগীয়া হৈছিল। আজি লাহে লাহে আমাৰ ইয়াতে ফ্লেটবিলাক হৈছে, মাল্টি ইউটিলিটি বিল্ডিং এটাও আজি হ'ব আৰু এই অঞ্চলটো ধুনীয়া হ'ব। তথাপিতো কেতিয়াবা অলপ মনটো বেয়াও লাগে যে থকা ঘৰটো মাজে মাজে চালে মনটো ভাল লাগে, কিন্তু সেইটো এটা পাৰ্ট। কিন্তু আমাৰ ভৱিষ্যত প্ৰজন্মৰ বাবে আমি যাতে এটা সুন্দৰ ৰাজধানী এখন দি থৈ যাব পাৰোঁ, তাৰ বাবে আমাৰ এটা প্ৰচেষ্টা আছে। অধ্যক্ষ মহোদয়ে বিধানসভাখন ধুনীয়াকৈ নিৰ্মাণ কৰাৰ প্ৰচেষ্টা লৈছে, চৰকাৰে সহযোগিতা কৰিছে। হ'ব এই বিষয়টো অলপ চিন্তাৰ কাৰণ হৈ আছে। আৰু বিশেষকৈ যোৱা এমাহ ধৰি গুৱাহাটীত বিভিন্ন ধৰণৰ চুৰি ডকাইতি গাড়ী চুৰ এইবিলাক ঘটনা সংঘটিত হৈ আছে, তাক লৈ ময়ো চিন্তা কৰি আছোঁ, এটা উদ্বেগৰ কাৰণ। কিন্তু মই ভাবোঁ যে গুৱাহাটী আৰক্ষীয়ে আগতো এনেকুৱা ধৰণৰ সমস্যাসমূহ সফলতাৰে সমাধান কৰিব পাৰিছে, এইটো এটা মাত্ৰ সময়ৰ কথা। মই ভাবোঁ যে আমি গোটেই অপৰাধবিলাক ক্ৰেক কৰিব পাৰিম, আমি ক্ৰাইমবিলাক ক্ৰেক কৰিব পাৰিম। ক'ভিডৰ ক্ষেত্ৰত অলপমান মই যোৱাকালি খুব ভাল কৰি বুজাই দিছোঁ আমাৰ খাৰঘুলী পানী প্ৰকল্প উদ্বোধনৰ সময়ত, যে চাইনাত যিটো সংক্ৰমণ হৈছে তাৰ পৰা গোটেই বিশ্বতে এটা নতুনকৈ মানুহৰ মাজত চিন্তাৰ পৰিৱেশ এটা হৈছে। কিন্তু মই যিমানখিনি পঢ়িছোঁ সকলোৱে কৈছে যে ইণ্ডিয়ান ভেকচিন চাইনিজ ভেকচিনৰ কম্পেৰিজনত বহুতখিনি শক্তিশালী আৰু আমাক বহুত যথেষ্ট সুৰক্ষাৰ কবচ দিয়ে।